টকা পয়সা না থাকিলে মানুষ দুখিয়া নহয়, প্রকৃতি দুখিয়া তেও যার সুন্দৰ মন নাই। এখন বহল ইদয় নাই, আপোন প্ৰতিয়া স্বভাৱৰ অকল নিজকে লৈ ব্যস্ত, নিজৰ সুখ লৈ ব্যস্ত, আনৰ কথা ভাবিবলৈ তেনে মানুহৰ সময়ে নাথাকে। এই পৃথিৱীত প্ৰিয়জন বুলিবলৈ কোনো নাই, যি আছে সকলো প্ৰিয়জনত হে আছে। যেতিয়া প্ৰিয়জন শেষ হৈ যায় তেতিয়া প্ৰিয় মানুহবোৰেও ৰং সলায়। বন্ধুসকল, ঠিক তেনেকৈ প্ৰত্যেক কাহিনীৰ লগত মিলি থাকে বাস্তৱতাৰ ছায়া, যি হয়তো সকলোৰে পক্ষে বুজা সম্ভৱ নহয়। নিজৰ অসুখ তিনিটা বস্তুৱে সকলো সময়তে কষ্ট দিয়ে, ধোকা, দৰিদ্ৰতা আৰু স্মৃতি। চৰিত্ৰ জ্ঞান আৰু বিদ্যা কেতিয়াও চুৰ কৰা নাযায়। স্মৃতিৰ পৰা নিজকে মুক্ত কৰিব নোৱাৰিলেও জীৱনৰ সৌন্দৰ্য অদৃশ্য হৈ থাকি যায়। বিবাহিত জীৱনত শাৰীৰিক দূৰত্বতকৈ যদি মানসিক দূৰত্ব বেছি থাকে তেন্তে তাৰ অৰ্থ হ'ল আপুনি আপোনাৰ বিবাহিত জীৱন এজন অসুখী মানুহ। উত্তৰ পৰামৰ্শ আৰু ঋণ, এই তিনিটা বস্তু সদায় ভাবি চিন্তি দিবলৈ চেষ্টা কৰিব। তিনিটা বস্তু সকলোৰে প্ৰিয়, সম্পত্তি, সন্তান আৰু নাৰী। মই প্ৰায়ে দেখিছোঁ জীৱনত সিহঁতে বেছি সুখী থাকে যাৰ জীৱনৰ চাহিদা বহুতো কম হয়। এই পৃথিৱীত সকলোৱে এদিন বুজিব পাৰিব যে সি নিজকে নিজকে ঠগাইছে। ঠিক একেদৰেই অৱহেলা এটা ভয়ানক বেমাৰ। প্ৰিয় মানুহক বেমাৰৰ অৱহেলাবোৰেও এটা মানুহক লাহে লাহে জীৱন্ত মৃত্যুলৈ পৰিণত কৰে। আঘাত পাহৰি গ'লেও আঘাতকাৰী সহজে পাহৰিব নোৱাৰি, গা শুকাই গ'লেও দাগ মুচি নাযায়। মনক প্ৰশ্ন কৰিলোঁ, তোমাৰ আপোন মানুহটিয়ে যদি তোমাক এৰি গুচি যায় তেতিয়া তুমি কি কৰিবা? মনে ক'লে, যি আপোন সি কেতিয়াও এৰি নাযায় আৰু যিয়ে এৰি যায় সি কেতিয়াও আপোন নাছিল। টেনচন আৰু মানসিক চাপত সেইসকলেই থাকে যিয়ে নিজৰ কামত কৰি আনৰ কথা বেছি চিন্তা কৰে। বন্ধুসকল, জীৱনত যিমানেই ভাল কাম কৰা তুমি সকলোৱে পাহৰি যাব, কিন্তু এটা সৰু বেয়া কাম কৰিছোৱা ৰেকৰ্ড হৈ যাব। ঠিক তেনেকৈ দৰকাৰ হ'লে অকলে থাকক, তথাপিও গাখীৰ কল দি হাঁহ পোহাৰ বন্ধ কৰক। এই পৃথিৱীত প্ৰিয়জন বুলিবলৈ কোনো নাই, যি আছে চব প্ৰিয়জন। যেতিয়া প্ৰিয়জন শেষ হৈ যায় তেতিয়া প্ৰিয় মানুহবোৰে ৰং সলায়। বন্ধুসকল, মৰমত মতা নামবোৰ এদিন ৰৈ যায়, কিন্তু হেৰাই যায় সেই নামদৰে মতা মানুহবোৰ। জীৱনত তুমি যিয়ে নকৰা কিন্তু অনুৰোধ কৰি তোমাৰ জীৱনত কাকো থাকি যাবলৈ নক'বা। কোনোবাই অলপ ভাল ব্যৱহাৰ কৰিলে বা কোনোবাই অলপ ধুনীয়াকৈ কথা পাতিলেই যিসকল গলি যায় সিহঁতৰ জীৱনত দুখৰ দিশ নাই। হৃদয় সত্য কৰোঁতে যাৰ হৃদয়ত নকপে, শৰীৰত সত্য কৰোঁতে তাৰ হাত নকপে, কি আচৰিত নহয়নে? মন কোন চিতাৰ বস্তু নহয়, তথাপিও ভাঙি যায়। দুটি নয়নৰ ডাৱৰ নাথাকে, তথাপিও পানীৰে উপচি পৰি যায়। মানুহ জলবায়ু নহয় তথাপিও সলনি হৈ যায়। বন্ধুসকল, যিসকলে তোমাৰ আঁৰত তোমাৰ বদনাম কৰে সিহঁতৰ পৰা আঁতৰি থাকা। মনত ৰাখিবা, শত্ৰু কেতিয়াও বন্ধু নহয়। আজি মনত পৰিছে জীৱনত কিমান সময় কষ্ট কৰিছোঁ, আজি বুজিছোঁ অৱহেলাই মানুহক কিমান কষ্ট দিব পাৰে। ব্যস্ত থাকিলে সকলো সহজ, কিন্তু এনেকুৱা হ'লে একো সহজে নহয়। বন্ধুসকল, ঠিক তেনেদৰেই ঘৰ সাজিলেই জানো সুখী হ'ব পৰা যায়। ঘৰ সাজিও কিমান মানুহ পৰি হ'ল চাই। জীৱনত যদি সুখ শান্তি বিচাৰে এই তিনিটাই কেতিয়াও নকৰিব, বেছি আশা নকৰিব। জীৱনত যি আছে সেইবোৰক লৈয়ে সন্তুষ্ট থাকক, নাৰীৰ ফান্দত নপৰিব। বন্ধুসকল, জীৱনত যিমান সময় জীয়াই হৈ থাকিবা হাত তালিৰ অভাৱ নহ'ব, কিন্তু এবাৰ হাৰি চোৱা, চাবা আপোনাৰ হাত ধৰিবলৈ এটা হাত নাপাব। বন্ধুসকল, প্ৰেমত বিচ্ছেদ হোৱাৰ কাৰণে যদি কেতিয়াবা তোমাৰ মৰি যাবলৈ ইচ্ছা হয় তেতিয়া তোমাৰ ঘৰৰ ওচৰত থকা কোনোবা হস্পিটেলত গৈ চাই অহা মাথোন। এদিন জীয়াই থাকিবলৈ মানুহ কিমান যুঁজি পাছে, এবাৰ বুকু ভৰি উলাহ ল'বলৈ কিমান চটপটাই আছে। বন্ধুসকল, অলপ সুস্থতাৰ কাৰণে প্ৰভুৰ কাষত কিমান কাকুতি মিনতি কৰি আছে। ঠিক তেনেদৰেই সামান্য অভাৱ তুমি যদি
দিশ ধারা হৈ পড়া জিয়াই থকার ইচ্ছা যদি হেরাই পেলোয়া তেনে হলে রাতি এন্ধারত রাস্তাত কাহত শুই থকা মানুহবোৰক এবাৰ চাই অহা যাৰ পেটত নাই ভাত শৰীৰত নাই কাপোৰ তথাপি সিহঁতৰ দিশ হাৰা হোৱা নাই মূৰ্খৰ নিচিনা মৰিবলৈ নিবিচাৰে ঠিক তেনেদৰেই যদি গাৰ ৰং কলা হোৱাৰ বাবে নিজকে লুকাই ৰাখা কাৰোবাৰ পৰা ভয় কৰা কিবা কৰোঁতে নিজকে সৰু বুলি ভাবা তেনেহ'লে এচিডত জ্বলি যোৱা মানুহবোৰৰ পিনে চোৱা সিহঁতে নিজৰ সেই জ্বলি যোৱা চেহেৰাক লৈ সমাজৰ আগত কেনেকৈ ঘূৰি ফুৰিছে